নমস্কাৰ, লৈ আহিছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ মেট্ৰিকৰ ফলাফলত নাথাকিব পাৰে শীৰ্ষ দহটা স্থান। নৱম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰে হ'ব মূল আধাৰ। কোভিড সৃষ্ট পৰিৱেশৰ বাবে বাতিল হ'ল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা। পৰীক্ষা বাতিলৰ পিছত ফলাফলৰ ফৰ্মুলাক লৈ সঘনাই শিক্ষা সংঘত আৰু ছেবাৰ উচ্চস্তৰীয় কমিটি বৈঠকত বহিছে। বুধবাৰে প্ৰায় 8 ঘণ্টাজোৰা বৈঠকত কমিটিয়ে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। নৱম শ্ৰেণীত অনুষ্ঠিত হোৱা পৰীক্ষাসমূহকে ভিত্তি হিচাপে লৈ ফলাফল ঘোষণা কৰাৰ পোষকতা কৰিছে ছেবাৰ 9-জনীয়া উচ্চস্তৰীয় কমিটিখনে। সেই অনুসৰি নৱম শ্ৰেণীত অনুষ্ঠিত হোৱা গোট পৰীক্ষা, ছমাহিলী পৰীক্ষা আৰু বছৰেকীয়া পৰীক্ষাত ছাত্ৰ ছাত্ৰীয়ে পোৱা নম্বৰ বিবেচনা কৰা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত। দশম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰো চোৱা হ'ব যদিও নৱম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰ মূল বিষয় হিচাপে লোৱা হ'ব। জানিব পৰা মতে কোভিডৰ সংক্ৰমণৰ বাবে বিগত বৰ্ষত বহু বিদ্যালয়ে অনুষ্ঠিত কৰিব পৰা নাছিল দশম শ্ৰেণীৰ প্ৰি টেষ্টৰ লগতে গোট পৰীক্ষা। সেয়েহে নৱম শ্ৰেণীৰ পৰীক্ষাসমূহত যিহেতু সকলো শিক্ষাৰ্থীয়ে অৱতীৰ্ণ হৈছিল তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত কমিটিখনে গ্ৰহণ কৰিছে। ইয়াৰ উপৰিও বিগত বৰ্ষত মেট্ৰিকত অনুতীৰ্ণ হোৱা প্ৰায় 1.80 লাখ শিক্ষাৰ্থীৰ বিষয়টো গভীৰভাৱে বিবেচনা কৰিবলগীয়া হৈছে উচ্চস্তৰীয় কমিটিখনে। যিহেতু মেট্ৰিকত অনুতীৰ্ণ হোৱা শিক্ষাৰ্থীসকলে পুনৰ দশম শ্ৰেণীৰ গোট পৰীক্ষা, ছমাহিলী পৰীক্ষা অথবা প্ৰি টেষ্টত অৱতীৰ্ণ হোৱাৰ কোনো প্ৰয়োজন নাই, সেয়েহে তেওঁলোকৰ ক্ষেত্ৰতো নৱম শ্ৰেণীৰ পৰীক্ষাৰ নম্বৰে হ'ব মূল আধাৰ। বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে এইবাৰ মেট্ৰিকত পূৰ্বৰ দৰে নাথাকিব 10টা শীৰ্ষস্থানৰ ব্যৱস্থা। এই সিদ্ধান্তও গ্ৰহণ কৰিছে কমিটিখনে। যাতে কোনো শিক্ষাৰ্থী প্ৰকৃত ন্যায় লাভ কৰাৰ পৰা বঞ্চিত নহয় তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে।